মানে বহুত ভাল লাগিছে ভিডিও। ওই তা তুমি ওই ওই পাথর দা কয় কেজি তুলবো? কোনটা ধরুন ছেড়াই, ওটা মোটামুটি 3 কেজি, 3 কেজি বা 4 কেজি হবে। কোনটো? ওই যে তুই দিছিস এইটু পাহা। ও হ্যাঁ ও আমালোকে মানে লাহে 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 মানে পাহাড়ৰ পৰা মানে তলত নামি আছো। এইটো বহুত মনোৰঞ্জন দৃশ্য। আপুনি অলপ আপোনালোকে অলপ চাই দিয়ক, কিমান ধুনীয়া পৰিৱেশ চাওক। বঢ়িয়া ভাল লাগছে কিন্তু চাওক কি চাব কিমান ধুনীয়া পৰিৱেশ। হে ভিডিঅ' হৈ আছে দেখোন এইটো। অঁ ঠিক আছে, লাহে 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 আমালোকে নামি আছো পাহাৰৰ পৰা। আপুনি লব না মোৰ কাৰণত? মোৰ কাৰণত ভাল লাগছে কোৱাচোন দাদা। হ্যাঁ বেলেগ কথা না, কথা না পাতি। এটা ভিডিও ভিডিও হয়ে আছে না, ইউটিউবত দিম। আৰু লাহে লাহে গৈ আছো। মই গৈ আছো লাহে লাহে লাহে। এইটো চাওঁ লাহে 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 নমি আছো নমি আছো। বাপ লাহে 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 নামি আছো ৰ। তামাম মজা আকৌ এবাৰ মনোৰঞ্জন দৃশ্যটো চাওক আপোনালোকে। এইটো বাঘবৰ পাহাৰ হয়। হেল্ল' হেল্ল' ভিডিঅ'টো অলপ হেৰি হৈ আছে, কষ্ট হৈ আছে। আৰু অলপ দূৰ আছে মানে মানুহ আহি আছে নে? অঁ ফটো মাৰি আছে, গৈ আছো লাহে লাহে। সি আমাৰ দুজন মানে তাতে ৰৈ গ'ল। তাতে তাতে অলপ জিৰণি ল। বহুত ধুনীয়া, মই ফাৰ্ষ্ট টাইমত আহিলোঁ এইটো পাহাৰত। আপুনি চাব পাৰে, ই আমাৰ এইটো ব্ৰহ্মপুত্ৰ নদী হয়। ক'ত থাক